বুকাত পদুক বোলে এই প্ৰবচনক সত্য প্ৰমাণিত কৰি শিৱসাগৰলৈ গৌৰৱ কঢ়িয়াই নিলে ৰিভাৰ ডলফিন একুৱেটিক্স নামৰ নৱগঠিত সাঁতোৰ প্ৰশিক্ষণ কেন্দ্ৰৰ অধীনত এটা পুখুৰীত সাঁতোৰৰ প্ৰশিক্ষণ গ্ৰহণ কৰা শিৱসাগৰৰ অন্বেষণ খনি কৰে। 24 জুলাইৰ পৰা 3 দিনীয়াকৈ গুজৰাটৰ ৰাজকোটত অনুষ্ঠিত হোৱা 38 সংখ্যক ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ একুৱাটিক্স চেম্পিয়নশ্বিপত 50 মিটাৰ ৱাটাৰ ফ্লাইট সোণৰ পদক লাভ কৰে শিৱসাগৰ ৰিভাৰ ডলফিন একুৱেটিক সাঁতোৰবিদ অন্বেষা খনি কৰে। উল্লেখযোগ্য যে 38 সংখ্যক ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ একুৱেটিক চেম্পিয়নশ্বিপত অন্বেষা খনিকৰ হ'ল সোণৰ পদক লাভ কৰা একমাত্ৰ খেলুৱৈ। অসম দলক প্ৰতিনিধিত্ব কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠা শিৱসাগৰৰ অন্বেষা খনিকৰৰ সফলতাত উৎফুল্লিত এতিয়া শিৱসাগৰবাসী। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।